इते डेटत आमी आपनालोकर বাবে লৈ বিচাৰিছো স্বান এটা ডাঙৰ খবৰ কেন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা যে এটা বৃহৎ ঘোষণা কৰা হৈছে শিক্ষক নিযুক্তি পৰীক্ষাক লৈ ব্যাপক হাল হলনি আমি জনাই আছো এটা বিগ ব্ৰেকিং নিউজ আপনালোকৰ বাবে 888 অৰ নিউজ ব্ৰেকিং শিক্ষক নিযুক্তি পৰীক্ষাত ব্যাপক হাল হলনি কৰিছে ৰাজ্য চৰকাৰে আৰু মুখ্যমন্ত্ৰী নিজে আজি এই কথা ঘোষণা কৰিছে টেট উত্তীৰ্ণ প্ৰাৰ্থীও চূড়ান্ত পৰীক্ষা দিব লাগিব কেৱল টেটত উত্তীৰ্ণ হলে নহব আন এটা পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব এইচএস বেট আৰু টেট পৰীক্ষাৰ্থীয়ে চূড়ান্ত পৰীক্ষাত বহিব লাগিব এইচএস বিএড আৰু টেটৰ পৰীক্ষাৰ্থীসকলে চূড়ান্ত পৰীক্ষাত বহিব লাগিব পৰৱৰ্তী শিক্ষক নিযুক্তিৰ বাবে এই নিয়ম প্ৰযোজ্য হৈ পৰিব এক ব্যাপক হাল হলনি কৰিছে এতিয়াৰ পৰা যিসকলে নতুনকৈ শিক্ষকৰ বাবে পৰীক্ষা দিব তেওঁলোকৰ বাবে বৃহৎ ঘোষণা যে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে আৰু প্ৰথমবাৰৰ বাবে এটা দশকৰ পিছত টেট প্ৰবৰ্তনৰ এটা দশকৰ পিছত এই নতুন সিদ্ধান্ত লোৱা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে জনাইছে কেৱল টেট উত্তীৰ্ণ হ'লেই নহব এইচএস বিএড উত্তীৰ্ণ প্ৰাৰ্থীয়ে আন এটা চূড়ান্ত পৰীক্ষাত বহিব লাগিব আৰু পৰৱৰ্তী সময়ত যিসকল শিক্ষক নিযুক্তি দিয়া হ'ব তেওঁলোকৰ বাবে এই পৰীক্ষা প্ৰযোজ্য হ'ব আমাৰ লগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছে মন্তব্য আমি আপোনালোকক দেখুৱাই দিছো শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো আমি বদলি কৰিম কাৰণ এইবাৰ আমি দেখা পাইছো যে অসমৰ বাহিৰত কিছুমান অপেন ইউনিভাৰ্সিটিৰ পৰা বিএড পৰীক্ষাৰ সাৰ্টিফিকেট লৈ আহিছে সাৰ্টিফিকেটখন জেনুইন হেতু তেওঁলোকে নেচনেল ইউজিসিৰ অনুমতি পত্ৰ সার্টিফিকেটখন ভুল নাই কিন্তু কলেজ বিলা কি মই নাজানো তাত এদিনো যাব নালাগে গুৱাহাটীৰ পৰা গৈ খালি পৰীক্ষাটো দিয়ে নম্বৰ লৈ আহিব পাৰে আৰু কেবাখনো কলেজ আমাৰ উত্তৰ পূব অসমৰ বহুত লৰা ছোৱালীয়ে তাতে গৈ পঢ়িছে তাৰ ফলত কষ্ট কৰি বিএড পাছ কৰা লৰাবিলাকে চাকৰিটো নোপোৱা হৈছে সেইকাৰণে এইবাৰে শেষ ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰি ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম বেসিক্যালি টেট পাছ কৰিব বিএডৰ নম্বৰ থাকিব কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম যদি 5000 পোস্ট আছে আপোনাৰ ফাইনাল ৰিটেন এক্সামিনেশ্যন এটা 5000 ৰ কাৰণে আপুনি আকৌ দিব লাগিব টেটটো তো কোৱালিফিকেশন হেতু আপোনাৰ 5 বছৰ আগতো পাস কৰা হ'ব পাৰে 4 বছৰ আগতো পাস কৰা হ'ব লাগিব টেট বিএড আৰু হায়াৰ সেকেন্ডাৰী মাৰ্কসৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাস কৰিব লাগিব কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব কোভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ তাৰ আগতো সকলোৰে মাৰ্ক 60 আছে গতিকে অহা বছৰৰ পৰা যদি এনেকে শিক্ষকৰ নিযুক্তি হয় অকল কোভিডৰ বছৰত পাস কৰা লৰা ছোৱালীহে পাব পৰীক্ষা নিদিয়াকৈ বাকি কোনেও নাপাব সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায় তাৰ বাবে আমি এটা ফাইনেল ৰিটেন টেষ্ট এটা লম তেতিয়া যোন ইউনিভাৰ্সিটি যি সাৰ্টিফিকেট সেইখিনি দি হল টিকেট পাব যে আপোনাৰ টেট আছে বিএড আছে আপুনি হলত টিকেট পাব সোমাব কিন্তু পৰীক্ষা এটা ৰিটেন আকৌ এবাৰ দিব লাগিব আৰু যিটো ৰিটেন সমসাময়িক ব্যৱস্থাৰ ওপৰত হ'ব তেতিয়া আপুনি কোনেও আপত্তি নকৰিব আৰু বহুতে কয় দাদা আমি আগত পাছ কৰিলোঁ আমাৰ নাম্বাৰিংটো কম আছিল আমি পিছত পাছ কৰিলোঁ আজিকালি ইউনিভাৰ্চিটিয়ে বহুত নম্বৰ দিয়ে পুৰণা ল'ৰাখিনি হতাশাটো ভোগ কৰে সেইকাৰণে কাৰো যাতে মনত হতাশা নাথাকে আমি অহা বছৰৰ পৰা এটা ফাইনেল এক্সামিনেশ্যন ল'ম উচ্চতৰ মাধ্যমিকৰ কাৰণেও হ'ব মাধ্যমিকৰ কাৰণে হ'ব এলপিৰ কাৰণেও হ'ব গতিকে যিটো মই আৰম্ভ কৰিছিলোঁ 2014ত নিযুক্তি প্ৰক্ৰিয়া সেইটো প্ৰক্ৰিয়া এইবাৰ এটা পৰিৱৰ্তনৰ ফালে যাব